আজি ঢকুয়াখানা আৰু ভিলামৰা উত্তৰাখণ্ডৰ নতুনকৈ নৱনিৰ্মিত ভৱনটিৰ শুভ উদ্বোধন কৰা হৈছে। আমি আশা ৰাখিছোঁ এই ভৱনটিয়ে ইয়াত কৰ্মৰত বিষয়াসকলৰ লগতে আমাৰ যিখিনি উন্নয়নখণ্ড অঞ্চলত থকা জনসাধাৰণৰ বাবে এটা সুন্দৰ এটা পৰিৱেশ দিব আৰু পৰিৱেশে মানুহক ইতিবাচক মনৰ সৃষ্টি কৰে আৰু ইয়াৰ দ্বাৰা আমি আশা ৰাখিছোঁ উৎসাহিত হৈ পিনি বিষয়া কৰ্মচাৰীসকলে বিভাগৰ দ্বাৰা ৰূপায়িত হৈ থকা আঁচনিসমূহক দুগুণ উৎসাহেৰে কাম কৰিব বুলি আমি আশা ৰাখিছোঁ।